Hi everyone, welcome back my YouTube channel Home Idea with Ranjita. মই আজি বনাবলৈ লৈছোঁ এটি কৰ্নাৰ শেল্ফ। কৰ্নাৰ শেল্ফটো মই কি বস্তুৰে বনাওঁ সেইটো মই আগতে দেখুৱাই লওঁ। মই প্ৰথমতে লৈছোঁ এখন ৱালপেপাৰ, তাৰপিছত লৈছোঁ এটি গ্লু গান লৈছোঁ আৰু এখন ছুৰী কাটিবৰ কাৰণে এখন ছুৰী আৰু এইখিনিয়ে আৰু এটা লৈছিলোঁ মই এচিৰ কভাৰটো, কাৰ্ডবৰ্ডৰ এচিৰ কভাৰটো। এইখিনি মই এতিয়া ব্যৱহাৰ কৰিম। প্ৰথমে মই কাৰ্ডবৰ্ডটো মোৰ জোখ অনুসৰি মই আঁচ দি ল'ম। মই কিমানখিনি ডাঙৰ কৰোঁ আৰু কিমানখিনি সৰু কৰোঁ সকলোখিনি মই আঁচ টানি ল'ম। তাৰপিছত মই গোটেইটো মই কাটি ল'ম। এই আঁচটানাখিনিৰ ওপৰেদি মই প্ৰথমে কাটি ল'ম। কাটি লোৱা ভিডিঅ'টো মই আজি নেদেখুৱাওঁ, কিয়নো সকলোখিনি দেখুৱাই থাকিলে ভিডিঅ'টো বহুত দীঘল হ'ব পাৰে। সেয়েহে মই কিছুমান কাটি দেখুৱাম। কৰ্নাৰ শেল্ফখন মই অলপ বহল কৰিবৰ কাৰণে মই কভাৰটো মাছখিনি কাটি লৈছোঁ। কাটি লৈ তাত আৰু জইন দি দিছোঁ। জইন দি এনেদৰে আৰু ওপৰত কিছুমান কাৰ্ডবৰ্ড লগাই দিম। মোৰ সকলোখিনিয়ে কাটা হৈ গ'ল। মই এতিয়া ক'ত কেনেকৈনো কি ধৰণে জইন কৰোঁ সেইখিনি আপোনালোকক দেখুৱাই লওঁ। আঠা মৰাখিনি কিন্তু মই নেদেখুৱাওঁ, কিন্তু সেইখিনি দেখুৱাব লাগিলে বহুত দেৰি হৈ যাব। কিন্তু ক'ত কেনেকৈ দিম এবাৰ দেখুৱাই লওঁ। এইখন শেল্ফ হয়, শেল্ফখনত মই ৱালপেপাৰ মাৰি লৈছোঁ আৰু বাকীকেইখনতো এনেদৰে মই ৱালপেপাৰ মাৰি ল'ম। লৈ সকলোখিনিয়ে মই লগ কৰি জইন কৰি ল'ম। মই এনেদৰে গোটেইখিনি কাটি ল'লোঁ। এই দুখন শেল্ফ হয়, এখন ওপৰত দিম এনেকৈ আঠা মাৰি ল'ম, কিন্তু আঠাটো মই এতিয়া দেখুওৱা নাই আৰু গ্লু গানৰ সহায়েৰে মই দুটাই আঠা মাৰি ল'ম আৰু এইখন ইয়াতে দিম ইয়াতে। আৰু লগতে ৱালপেপাৰো মই গোটেইকেইখনতে ৱালপেপাৰ লগাই ল'ম। তাৰপিছত গোটেইখিনি হৈ উঠাৰ পিছত আপোনালোকক মই দেখুৱাম। আৰু এখন ছাইডত এনেকৈ আঠা লগাই দিম ইয়াতে, এইফালেও দিম দি গোটেইখিনি আঠা দি উঠি আপোনালোকক আকৌ দেখুৱাই থাকিম। কৰ্নাৰ শেল্ফখন মই এনেদৰে কাটি ল'লোঁ। কাটি লৈ এতিয়া মই এইখন ইয়াতে আঠা লগাই দিম আৰু এইফালেও এখন আছে, এইখনো ইয়াতে মই এনেদৰে আঠা লগাই দিম। দি আৰু শেল্ফ দুখন আছে, দুখন শেল্ফত এখনত মই ৱালপেপাৰ লগাই লৈছিলোঁ, ইয়াতে এনেদৰে আঠা লগাই ল'ম আৰু এখন থাকিব ওপৰত। এই গোটেইকেইখন মই গ্লু গানৰ সহায়েৰে আঠা মাৰি উঠি আপোনালোকক মই দেখুৱাম। তাৰপিছত আৰু ৱালপেপাৰ মাৰিম, মাৰি মোৰ তেতিয়া এই গোটেই শেল্ফটো কমপ্লিট হ'ব। এই কৰ্নাৰ শেল্ফখনত ৱালপেপাৰ মাৰোঁতে অকলে বহুত অসুবিধা হয়, সেয়েহে মোৰ হাজবেণ্ডে মোক সহায় কৰি দিছে। আমি দুয়োটাই লগ লাগি গোটেইটোতে আমি ৱালপেপাৰ মাৰিলোঁ। এতিয়া মোৰ সম্পূৰ্ণ হৈছে, কেনেনো হৈছে আপোনালোকে চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।